আমাৰ যিটো গামোচাত অসমীয়া গামোচাত জিআই টেগ পাইছে 2022 চনৰ ডিচেম্বৰত। গতিকে আমি গামোচাখন এটা সংৰক্ষণ পাইছোঁ যাতে এইটো বাহিৰত বনাব নোৱাৰে, অসমৰ বাহিৰত গামোচাখন যিহেতু বনাব নোৱাৰে আৰু হেণ্ডলুমতহে বনাব লাগিব, পাৱাৰলুমত বনাব নোৱাৰে। কিন্তু আমি চেম্বাৰ্ছ অফ কমাৰ্চৰ লগত বাৰে বাৰে আমি তেওঁলোকৰ লগত আলোচনাত বহিছোঁ যে এই বস্তুটো আপোনালোকে বিক্ৰী নকৰিব, তৎসত্ত্বেও তেওঁলোকে কিন্তু বাৰে বাৰে এই বস্তুটো বিক্ৰী কৰি আছে। যিহেতু গামোচাখন আমি বাহিৰৰ পৰা অনা বিক্ৰী কৰিব নোৱাৰোঁ, জিআই একমতে ইয়াত আমি তেওঁলোকৰ ওপৰত FIR দিম আৰু FIR যিটো লিগেল প্ৰচেছ হ'ব সেই প্ৰচেছত তেওঁলোকক আইনভাৱে জগৰীয়া কৰা হ'ব। আপনার ইমান রিকুয়েস্ট করার পিছতো আপনাদের ইমান ইমান আপনার মেরে পাশ পুরা ইনফরমেশন হ্যাঁ কাহা সে কোন ক্যা বেচ রা ঠিক আছে আপনি ইয়ে মত তো দিয়ে কি মে কুছ নেই বলতা ইসলাম লাগে তো নিয়ে আমাৰ যিটো গামোচাত অসমীয়া গামোচাত জিআই টেগ পাইছে 2022 চনৰ ডিচেম্বৰত। গতিকে আমি গামোচাখন এটা সংৰক্ষণ পাইছোঁ যাতে এইটো বাহিৰত বনাব নোৱাৰে, অসমৰ বাহিৰত গামোচাখন যিহেতু বনাব নোৱাৰে আৰু হেণ্ডলুমতহে বনাব লাগিব, পাৱাৰলুমত বনাব নোৱাৰে। কিন্তু আমি চেম্বাৰ্ছ অফ কমাৰ্চৰ লগত বাৰে বাৰে আমি তেওঁলোকৰ লগত আলোচনাত বহিছোঁ যে এই বস্তুটো আপোনালোকে বিক্ৰী নকৰিব, তৎসত্ত্বেও তেওঁলোকে কিন্তু বাৰে বাৰে এই বস্তুটো বিক্ৰী কৰি আছে। যিহেতু গামোচাখন আমি বাহিৰৰ পৰা অনা বিক্ৰী কৰিব নোৱাৰোঁ, জিআই একমতে ইয়াত আমি তেওঁলোকৰ ওপৰত FIR দিম আৰু FIR যিটো লিগেল প্ৰচেছ হ'ব সেই প্ৰচেছত তেওঁলোকক আইনভাৱে জগৰীয়া কৰা হ'ব। আজি আমি যিখন দোকান খেতান মাৰ্কেটত আহিছোঁ ইয়াত প্ৰায় 1000ৰ ওচৰ পাজৰ হ'ব চাগে, আমাৰ কাউণ্ট হৈ আছে, কমেও 1000খন গামোচা আমি পাইছোঁ আজি, যিটো ইলিগেল তাৰমানে, যিটো বেচিব নালাগে। কিন্তু আমি এই ইনফৰ্মেশ্যনটো তেওঁলোকৰ ব্যৱসায়ীয়ে দিছে আমাক, তেওঁলোকৰ মাজৰ ব্যৱসায়ীয়ে আমাক এই ইনফৰ্মেশ্যনটো দিছে যে ইয়াত সুভাষ আগৰৱালে গামোচা বেচি আছে। তো সেই ইনফৰ্মেশ্যন লৈ আমি ইয়াত আহিলোঁ, আহি আমি তাত ৰেড মাৰোঁ তেতিয়া আমি পাই বুজন সংখ্যক মানে 1000খনৰ ওচৰে পাজৰে হ'ব আমাৰ কাউণ্ট হৈ আছে, আমি গামোচা পাইছোঁ। এইখিনি আমি এতিয়া পুলিচ প্ৰশাসনৰ সহায়ত আমি এইখিনি সিজ কৰিম, আমি সিজ কৰাৰ পিছত ইয়াৰ ওপৰত আমি FIR কৰিম, FIR যিটো প্ৰচেছ হ'ব সেই প্ৰচেছ মতে তেওঁৰ ওপৰত আইনগত ব্যৱস্থা লোৱা হ'ব। আমাক ইনফৰ্মেশ্যনটো দিয়ক, প্ৰপাৰ ইনফৰ্মেশ্যন দিলে আমি আহিব পাৰোঁ। এতিয়া চাওক, এই দোকানখন আমি অহাৰ লগে লগে বন্ধ কৰি পলাল তেওঁলোক, কিন্তু আমি তাৰপিছত আমি তেওঁলোকক খোলোৱাই পেলাই যেতিয়া চাওঁ আপোনালোকেও দেখিছে কি পৰ্যায়ত তেওঁলোকে ৰাখিছে। গতিকে এইটো ব্যৱসায়ীসকলৰ কাৰণেও অকণমান অসুবিধা আছে তেওঁলোকৰ, আৰু বিভিন্ন দোকান আৰু আপোনালোকৰ অভিযান চলি থাকিব। আপোনালোককো আমি এই সহায় বিচাৰিছোঁ, যদি আপোনালোকে আমাক এই ইনফৰ্মেশ্যন দিয়ে, যেতিয়াই দিয়ে আমি সেই সময়ত আপোনালোকৰ এই ইনফৰ্মেশ্যন মতে আমি তাতে অভিযান চলাম।